নমস্কার ইয়া দুপুরৰ শিৰোনাম ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এনআৰচি প্ৰকাশ হল কিন্তু এনআৰচিয়ে অনিশ্চয়তাত পেলালে বহু লোকক এনআৰচিৰ নাম অন্তৰ্ভুক্ত হোৱা নাই বহু ভাৰতীয় লোকৰ সেনা আৰক্ষী ৰাজনৈতিক নেতা তথা তেওঁলোকৰ আত্মীয় অথবা সাধাৰণ লোক বহুতৰ নাম অন্তৰ্ভুক্ত নহল এনআৰচিত কোনো পৰিয়ালত এজনৰ নাম এনআৰচিত আছে যদিও আন কেইবাজনৰো নাম নাই এনআৰচিত এনে খেলিমেলি এতিয়া শংকিত কৰি তুলিছে বিভিন্নজনক ৰাজ্যৰ বহু প্ৰান্তত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ আছে এনআৰচি প্ৰকাশ হল সকলোৰে উৎকণ্ঠা আছিল কিন্তু এই এনআৰচিয়ে অনিশ্চয়তাত পেলাইছে এতিয়া বহু লোকক এনআৰচিত নাম অন্তৰ্ভুক্ত হোৱা নাই বহু ভাৰতীয় লোকৰ সেনা আৰক্ষী ৰাজনৈতিক নেতা তথা তেওঁলোকৰ আত্মীয় অথবা সাধাৰণ লোক বহুতৰে নাম অন্তৰ্ভুক্ত নহল এনআৰচিত কোনো পৰিয়ালত এজনৰ নাম এনআৰচিত আছে এনআৰচিত এনআৰচিয়ে এতিয়া শংকিত কৰি তুলিছে বিভিন্নজনক ইফালে এনআৰচি প্ৰকাশৰ লগে লগে প্ৰান্তে প্ৰান্তে দেখা গৈছে ৰাইজৰ তীব্ৰ ক্ষোভ আৰু অসন্তুষ্টি এনআৰচিত নাম নাহিল বৰপেটা ৰোডৰ জাকলি পাৰাৰ 300ৰো অধিক লোকৰ তাকে লৈ এতিয়া চিন্তিত বাসিন্দাসকল অভিযোগ অনুসৰি সকলো বৈধ নথি থকাৰ পিছতো এই 300ত লোক বঞ্চিত হ'ল এনআৰচিত ইফালে আতংকিত এই লোকসকলৰ কাষত থিয় দিছে এম চি এন এল এ গৌতম দাস এম চি এল এ গৌতম দাসেও স্পষ্ট ৰূপত কৈছে যে তেওঁলোকৰ কাষত প্ৰতিটো সময়তে তেওঁ থাকিব এনআৰচিত নাম নহাসকলক আইনী সহায়ৰ আশ্বাস প্ৰদান কৰিছে এম চি এল এগৰাকীয়ে এই সন্দৰ্ভত আমাৰ সাংবাদিক হিৰকজ্যোতি বালাকাৰৰ এক ৰিপৰ্ট আগবঢ়াইছো এনআৰচি প্ৰকাশৰ পিছতে এতিয়া সকলোৰে মাজত ক্ষোভ আৰু অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে আৰু যিহেতু কালি এনআৰচি প্ৰকাশ হ'ল আৰু তাৰপিছতে বিভিন্ন অঞ্চলত লোকসকলৰ মাজত কিছুমান লোকৰ নাম আহিছে আৰু আন কিছুমান লোকৰ বহুত সংখ্যক লোকৰ নাম অহা নাই তাকে লৈ এতিয়া সকলোৱে এটা হতাশা হৈছে কিন্তু মই বৰপেটাত চোৱা আৰু বৰপেটা ৰোডৰ যি জাকিৰপাৰা অঞ্চলত 200ৰো অধিক লোকৰ নাম অহা নাই আৰু এইসকল হৈছে লোক তেওঁলোকে 1971 চনৰ পূৰ্বৰে পৰা বাসবাস কৰি আছে আৰু সকলো ধৰণৰ তথ্য পাতি দিয়াৰ পিছতো তেওঁলোকৰ যি কালি এনআৰচি প্ৰকাশ হ'ল এনআৰচি প্ৰকাশৰ নাম অহা নাই আৰু তেওঁলোকে কৈছে যে তেওঁলোকে শুনানিৰ বাবে দুবাৰ অথবা তিনিবাৰলৈ গৈছিল বিভিন্ন স্থানলৈ তাৰপিছতো তেওঁলোকৰ নাম নহাৰ এতিয়া অসন্তুষ্টি প্ৰকাশ কৰিছে আৰু তেওঁলোকেও ওচৰলৈ মই কথা পাতিব বিচাৰিম আপোনাৰ নাম আহিছে নাই আমাৰ নাম আহিছে আমাৰ ল'ৰা কাৰ অহা নাম কাৰণ আমাৰ ঘৰৰ মানুহ নাম অহা নাই আমাৰ ল'ৰা তিনিটা নাতি দুইটা নাম অহা নাই কি ডকুমেণ্টছ কি দিছিলে আপোনালোকে 36 চনৰ কাগজ দিয়া হৈছে কিমান চনৰ 36 চনৰ আছে আপোনাৰ নাম আহিছে নাই আপোনাৰ কাৰ নাম নাই আপোনাৰ নাম নাই কি দিছিলে ডকুমেণ্টছ আপুনি মাইগ্ৰেশ্যন দিছি আৰু ৰেচন কাৰ্ড লিংক চাৰ্টিফিকেট দিছি মাইগ্ৰেশ্যন আৰু ৰেচন কাৰ্ড হ্যাঁ কিমান চনৰ মাইগ্ৰেশ্যন দিছিলে 71 চনৰ 24 মাৰ্চৰ আগে ফেব্ৰুৱাৰী আগে নহয় এই যদি চাবলৈ বিচাৰে আপোনালোকে 71 চনৰ 1971 চনৰ পূৰ্বৰ 1971 চনত তেওঁলোকে ডকুমেণ্টছ দিয়াৰ পিছতো তেওঁলোকৰ নাম অহা নাই আৰু তেওঁলোকে শুনানিৰভাৱে দুবাৰ অথবা তিনিবাৰ পৰ্যন্ত গৈছিল এইসকল লোকে আৰু যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম আপোনাৰ নাম আহিছে নাই মোৰ নাম অহা নাই মোৰ মা দেউতাৰ নাম অহা নাই মোৰ দাদাৰ নাম অহা নাই মোৰ মা ভতিজাৰ নাম অহা নাই ডকুমেণ্টছ কি দিয়া হৈছিলে আৰু শুনানিৰভাৱে এইটো তাৰমানে এইটোৱে ডকুমেণ্টছ দিয়া হৈছিল কি ডকুমেণ্টছ কিমান চনৰ দিয়া আছিলে এইটো 1955 চনত লিখা আছে 55 চনত হয় এইখন আপোনালোকে আন এখন চাব পাৰে 1955 চনৰ ডকুমেণ্টছ দিয়াৰ পিছতো তেওঁলোকৰ নাম অহা নাই আৰু তেওঁলোকে এনআৰচি নামত বহুতবাৰ যাবলগীয়া হৈছিল আৰু তাৰ কাৰ কাৰ নাম অহা নাই আপোনালোকৰ মোৰ মানে মোৰ নাম অহা নাই মোৰ দাদাৰ নাম অহা নাই মোৰ ডাঙৰ দাদাৰ নাম অহা নাই মোৰ দেউতাৰ নাম অহা নাই ভতিজাৰ নাম অহা নাই পৰিয়ালৰ কিমানৰ নাম অহা নাই আপোনালোকৰ সাতজনৰ নাম অহা নাই ইফালে গোৱালপাৰাতো বহুতৰে নাম নাহিল এনআৰচিত সাংবাদিকৰ পৰিয়ালৰো নাম নাহিল এনআৰচিত বাদ পৰিল News18ৰ সাংবাদিকৰ পৰিয়াল নাম নাহিল সাংবাদিক ৰিংকু দাসৰ পৰিয়ালৰ লোক ৰিংকু দাস News18ৰ গোৱালপাৰাৰ সংবাদদাতা তেওঁৰ পৰিয়ালৰ সদস্যৰ নাম নাহিল এনআৰচিৰ এই তালিকাত সাংবাদিকৰ পৰিয়ালৰ নাম অহা নাই ৰাজনৈতিক নেতাৰ নাম অহা নাই সমাজৰ বহু লোকৰ নাম অহা নাই যাৰ বাবে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ আছে ব্যাপক ৰূপত সত্যবাৰীত মাতা হৈছে নিক দাস ৰিণ্টি দাস আৰু হৰেণ দাস পিংকু দাস ৰিংকু দাস গোটেইকেইটাক মাতা হৈছে আৰু আমাৰ যেতিয়া প্ৰথম দ্বিতীয়বাৰত আমি যেতিয়া ৰিভেগেডিফিকেশ্যনৰ কাৰণে নতুন এটা লিগেচি ব্যৱহাৰ কৰিছিলোঁ তাত মানে নিক দাস আৰু জিণ্টি দাসৰ নাম উল্লেখ নাছিল যিহেতুকে ইয়াৰ পৰা যগুত্ৰ নাই বুলি দিছে সেইকাৰণে সিহঁতৰ নাম তাতে আমি ব্যৱহাৰ কৰা নাছিলোঁ তাৰপিছত এতিয়া যেতিয়া নতুনকৈ আহিছে ইয়াতে আমাৰ জিণ্টি দাস ৰিংকু নিক দাস আৰু কোনোৰে নাম নাই তিনিজনৰ নাম আহিছে মীনা দাস দীপালী দাস আৰু লীনা দাস এইকেইটা নাম আহিছে ইয়াত আমাৰ এই মোৰ ছোৱালী আৰু মোৰ ভাতিজা ল'ৰা নিজে লিগেচিত নাম আহিছে 14 তাৰিখে আমাক মাতি নাম দুটা কাটি দিছে এই দুটা নাম দুটা খুৰাৰ নাম হৈ গৈছে মোৰ পেহীৰ নাম হৈ গৈছে লিগেচিত আমি এখন লিগেচি আমি ইউজ কৰিছিলোঁ আমাৰ নাম নাই এদি মোৰ খুৰাৰ নাম আছে
খটেবাড়ি বেলবাড়ীত মাতিছে হিয়ারিংত গলো কোয়ার পিছত আর নতুন লিগেছি দিয়ার পিছত আর আমি এইবিলাক জমা দিল দিয়ার পিছত নাম অহা নাই প্রথম ড্রাফট মূল লড়ার নাম আছে মূল দাদার ভোটেজির নাম আছে কিন্তু এই ফাইনাল যখন ড্রাফট উলাল তাত মূল লড়ার নামও কাটিছে মূল ভোটেজির নাম কাটিছে ইফালে ধুবুরীর তিন নম্বর ওয়ার্ডর এটি পরিয়ালর বাইশগী সদস্যর এনআরসিত নাম নাহিল দুগী সদস্যর সরকারি জন্মর প্রমাণপত্র আর এডমিট কার্ড নথিপত্র রূপে জমা দিও নাম নাহিল এনআরসির চূড়ান্ত তালিকা শুদ্ধ এনআরসি হওয়া নাই বলে মানে ভাব কেন আমার পরিয়ালর যে প্রপার ডকুমেন্ট থাকা কারণেও নাম নুঠিল গতি এই আমি কেনক শুদ্ধ এনআরসি কব পার চিন্তা হয়ে আছে এই কি হব পিছত কি হব টাকা পয়সার ব্যাপার আছে এই নানা ঝামেলা এই কারণে চিন্তিত হয়ে পড়ছো ইফালে বাংলাদেশ সীমান্তর করিমগঞ্জ জেলার বিভিন্ন প্রান্ততো এটা প্রতিক্রিয়ার সৃষ্টি হয়ে আছে কারণ এনআরসিত বহু লোকের নাম বাদ পড়েছে সবিশেষ জানাব আমার সাংবাদিক বিপুল বর্মনে সমষ্টিৰ সন্মানীয় বিধায়ক কংগ্ৰেছৰ বিধায়ক তেখেত দ্বিতীয়বাৰৰ বাবে নিৰ্বাচিত হৈছে কমলক্ষ্য দে পুৰকায়স্থ তেখেতৰ বাসগৃহত উপস্থিত আছোঁ তেখেতৰ সমৰ্থক কিছুমান আছে তেখেতৰ লগত এতিয়া বৰ্তমান মই তেখেতৰ পৰাই জানিব বিচাৰিছোঁ এই যে যিখন এনআৰচি দীৰ্ঘদিন অসমৰ দাবী আছিলে এনআৰচিখন যোৱাকালি প্ৰকাশ পালে আপুনি কি ক'ব চাওক এনআৰচিটো দহৰ পৰা কামটো চলি আছে মেইনলি কামটো ষ্টাৰ্ট হৈছে পোন্ধৰ লাষ্টৰ পিনে ষোল্লৰ পৰা মেইনলি কামটো ষ্টাৰ্ট হৈছে তেতিয়াৰ পৰা আমি বাৰ বাৰ কৈ আছোঁ বাৰম্বাৰ কৈ আছোঁ যে এনআরসিখনত বহুত ভুল আছে বহুত ত্রুটি আছে বহুত হেৰি আছে এসেম্বলিতে বস্তুখিনি আমি ক'লোঁ আৰু কিন্তু আল্টিমেটলি গভৰ্মেণ্টে এইখিনি একদম পাত্তা দিয়া নাই এক নম্বৰ কথাটো পাত্তাটো দিয়া নাই এক নম্বৰ কথাটো এইটো পাত্তা দিয়া নাই এইটো কাৰণে বস্তুটো কি হ'ল যেতিয়া কালি এনআরসিটো প্ৰকাশ পালে ঠিক আছে এনআরসিটো প্ৰকাশ পাইছে ঠিকে আছে এনআরসিটো প্ৰকাশ পাইছে কিন্তু আল্টিমেটলি আমি কি পালোঁ যে প্ৰত্যেকটা কেইছত মেক্সিমাম কেইছ এনেকুৱা হৈছে এটা লিগেচি এজনে ব্যৱহাৰ কৰিলে আল্টিমেটলি লিগেচিত কি সাতজন মানুহে এটা লিগেচি ব্যৱহাৰ কৰিলে পাঁচজন মানুহৰ নামটো আহিলে দুজন মানুহৰ নামটো অহা নাই এই বিসংগতিটো কিয় আৰু ছেকেণ্ডলি আপোনাৰ এই এনআৰচিত ইমান মানুহ ডেপুট কৰা হ'ল ইমান পইচা খৰচ কৰা হ'ল প্ৰায় 16,000ৰ ওপৰত টকাৰ ওপৰত পইচাটো খৰচ কৰা হ'ল এই টকাটো ক'ত গ'ল আৰু এই টকাটো ৰাইজৰ টকা আছিলে আজি ইমান টকা খৰচ কৰিলোঁ আল্টিমেটলি এটা ত্ৰুটিপূৰ্ণ এনআৰচি আমি পালোঁ এক নম্বৰ কথা দুই নম্বৰ কথা কোনোবা ক'ব ভাৰতীয় নাম বাদ পৰিছে কোনোবা ক'ব যে বিদেশীৰ নাম অন্তৰ্ভুক্ত হৈছে বিদেশী নাম অন্তৰ্ভুক্ত হৈছে ভাৰতীয় নামৰ নাম সন্ধিবিষ্ট হৈছে এইখিনি পেপাৰ্ছতে ক'ব কাগজতে ক'ব মেইনলি আমাৰ কথাটো যিটো হৈছে মই চেলেঞ্জ দি কিনে জনাইছোঁ আৰু মই চেলেঞ্জ জনাইছোঁ গভৰ্ণমেণ্টক চেলেঞ্জ জনাইছোঁ মই এনআৰচি বিষয়াবিলাকক চেলেঞ্জ জনাইছোঁ মই গোটেই বস্তুটোৰ ওপৰত চেলেঞ্জ জনাইছোঁ যে আজি ভাৰতীয় মানুহৰ নামটো বাদ পৰিছে একদম ক্লিয়াৰ কথাটো হৈছে আৰু তেওঁৰ মেইনলি কথাটো হৈছে কি গভৰ্ণমেণ্টৰ লেপছৰ কাৰণে আজি এনআৰচিটো হৈছে পইচাটো খৰচ হৈছে একৰ্ডিংলি মানুহক অভয় দিব লাগিছিল যে না কোনো কথা নাই আপোনালোকে কাগজ পত্ৰ দিয়ক এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিলে এনেকুৱা এটা বাতাৱৰণ সৃষ্টি কৰিলে আল্টিমেটলি কি হ'ল প্ৰায় 60জন মানুহক আত্মহত্যা কৰিব লগা হ'ল এইটো মোৰ কথা নহয় এছেম্বলিৰ পোৱা তথ্যমতে 25জন মানুহৰ ডিটেনশ্যন কেম্পৰ ভিতৰত ইহঁতে হেৰি হ'ল আত্মহত্যা কৰিলে আৰু ছেকেণ্ডলি বহুতখিনি মানুহ বাহিৰত আত্মহত্যা কৰিলে মই ভাবোঁ যে আত্মহত্যা নহয় এই গভৰ্ণমেণ্টে ইণ্টেনশ্যনেলি সেইখিনি মানুহক মাৰিছে কাৰণ সিহঁতে গুৰুত্ব দিয়া নাই বস্তুটোৰ ওপৰত গুৰুত্বটো নিদিয়াৰ কাৰণে আজি এনেকুৱা পৰিৱেশ হৈছে আপোনাৰ সমষ্টিৰ পৰা প্ৰকৃত ভাৰতে কিমানমান বাদ পৰিছে মেক্সিমাম কেছ আমি এইটো পাইছোঁ আৰু মই কালিৰ পৰা প্ৰত্যেকটা এনএছকে চেণ্টাৰলৈ গ'লোঁ আৰু প্ৰত্যেকটা এনএছকে চেণ্টাৰ এনেকৈয়ে পালোঁ যে আপোনাৰ এটা লিগেচি পাঁচজনে ব্যৱহাৰ কৰিলে সাতজনে ব্যৱহাৰ কৰিলে আল্টিমেটলি কি পালোঁ যে নাই তিনিজনৰ নামটো অহা নাই তো এই এনেকুৱা হৈছে মেক্সিমাম কেছ এনেকুৱা হৈছে এইবিলাক ৰিভেৰিফিকেশ্যন কৰিব লাগে আমি সুপ্ৰিম কোৰ্টলৈ আকৌ যাম এই যে 19 লাখ যে বাদ পৰিছে তাৰ মাজত মেজৰ সংখ্যক আমাৰ হেৰিয়া ভাৰতীয় মানুহ এইটো কাৰণে আকৌ ভেৰিফিকেশ্যন কৰিব লাগে আৰু মানুহক যদি হেৰাচমেণ্ট এই হেৰাচমেণ্টৰ জবাবটো বিজেপিক দিব লাগিব এইখিনিতে মই আমাৰ দৰ্শকক জনাব বিচাৰিছোঁ যে এসময়ত তালিমেৰণ আৱৰ সৈতে ফুটবল খেলিছিলে আৰু অসম দলক প্ৰতিনিধিত্ব কৰি সন্তোষ ট্ৰফী খেলিছিলে সুনীল দাস তেখেত প্ৰয়াত তেখেতে অসমলৈ সুনাম কঢ়িয়াই আনিছিলে তেতিয়া বৰ অসম আছিলে আৰু তেখেতৰ পৰিয়ালৰ লোকৰ নাম আজি এনআৰচিত নাই ধন্যবাদ বিপুল ইফালে চূড়ান্ত এনআৰচিৰ পৰা বাদ পৰিল কলগাছিয়াৰ সৰুহতীয়া গাঁৱৰ দুটা পৰিয়ালৰ নাম ভাৰতীয় সেনাবাহিনীৰ কৰ্মৰত তিনি জোৱান আৰু পৰিয়ালৰ সদস্যবৰ্গৰ নাম বাদ পৰা ঘটনাত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে পৰিয়ালটোৰ সদস্য শ্বহীদুল ইছলাম দেলবৰ হুছেইন আৰু মিজানুৰ আলী তিনিজনকৈ ভাই ককাই ভাৰতীয় সেনাত কৰ্মৰত 1970 চনৰ ভোটাৰ তালিকাত নাম আছে পিতৃ মাতৃৰ এনআৰচিৰ প্ৰথম খচৰাত পৰিয়ালটোৰ সমূহ সদস্যৰ নাম অন্তৰ্ভুক্ত হৈছিল যদিও চূড়ান্ত খচৰাত নাম কৰ্তন হ'ল পৰিয়ালৰ আটাইকেইজনৰ ইয়াৰ পিছতো ভাৰতীয় প্ৰমাণপত্ৰ দাখিল কৰাৰ পিছতো চূড়ান্ত এনআৰচিত নাম নাই এই পৰিয়ালটোৰ
আনহাতে একে গাঁৱৰে অজিত আলী নামৰ আন এজন সেনা জোৱানৰ পৰিয়ালৰো নাম নহাত শংকিত হৈ পৰিছে পৰিয়ালটো। 2012 চনত আৰ্মিত জইন কৰিছোঁ। 51 চনে লিখিছে ব্যৱহাৰ কৰা মোৰ খুৰাহঁতৰ নাম আহিছে, খুৰাহঁতৰ পৰিয়ালৰ সকলোৰে নাম আহিছে, কিন্তু মোৰ আমাৰ পৰিয়ালৰ আৰু আন আৰ্মিতটো সকলো ডকুমেণ্ট চাই কিনে ভৰ্তি কৰায়। আৰু তাৰপিছতে 3 বাৰকৈ ভেৰিফিকেশ্যন হৈছে। আমাৰ এছ পি বৰপেটা ডিষ্ট্ৰিক্টৰ এছ পি অফিচে ছাৰে ভেৰিফিকেশ্যন দি দিছে। ইয়াৰ পিছতো মোৰ NRCত নাম অহা নাই। মই 2010 চনত ইণ্ডিয়ান আৰ্মিত আৰ্মি মেডিকেল কৰ্ছ জইন কৰিছোঁ। তেতিয়াৰ পৰা এতিয়ালৈকে মই লক্ষ্ণৌত অন ডিউটিত আছোঁ। মোৰ পৰিয়ালৰ নামত এপ্টিকেছ আছিল, এপ্টিকেটৰ ফলা ডিক্লেয়াৰ হৈছে আমি গোটেইকেইটা ভাৰতীয় হয় বুলি। ভাৰতীয় হোৱাৰ পিছতো এটা দুটা দাদাৰ নাম NRCত আহিছে আৰু আমাৰ 3জনৰ নাম অহা নাই। আমি সম্পূৰ্ণ ভাৰতীয়। মোৰ দেউতাৰ 1951ৰ NRCত নাম আছে, তেতিয়া তেখেতৰ বয়স আছিল 7 বছৰ। মোৰ আতাৰ NRCত নাম আছে, এইটো যেন নথিপত্ৰ আছে মোৰ। মই চৰকাৰক অনুৰোধ কৰোঁ যাতে অতি সোনকালে আমাৰ নামটো NRCৰ অন্তৰ্ভুক্ত হ'ব। ইফালে NRC প্ৰকাশৰ পিছত হবস্তিলৈ ৰাওনা হৈছে বিধায়ক শিলাদিত্য দেৱ। NRCত নাম অন্তৰ্ভুক্ত নোহোৱা লোকৰ খবৰ ল'ব বিধায়কগৰাকীয়ে। ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ গৈ কথা পাতিম বুলি মন্তব্য কৰিছে শিলাদিত্য দেৱে। ৰাষ্ট্ৰীয় একাংশ সংবাদ মাধ্যমৰ স্থিতিক সমালোচনা কৰিছে শিলাদিত্য দেৱে। সমষ্টিত বিধায়ক শিলাদিত্যক বিশেষ নিৰাপত্তা প্ৰদান কৰা হ'ব, পৰেশ বৰুৱাক কটাক্ষ কৰিছে শিলাদিত্য দেৱে। অধিক চলাব আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাই। চাওক, যোৱা 3 বছৰ খুব সক্ৰিয় আছিলোঁ NRC লৈ পেলাই, আৰু যোৱাকালিও মোৰ মন্তব্যখিনি মই প্ৰকাশ কৰিলোঁ। আৰু সঁচাকৈ মই দেখিলোঁ যে অসমবাসীয়ে কান্দি আছে যোৱাকালি NRC ওলোৱাৰ পিছত। মোৰ মনতো বহুত দুখ। এতিয়া মই অধ্যয়ন কৰিম এই NRC লৈ পেলাই, ক'ত কি হ'ল, কেনেকৈ ভুল হ'ল, আৰু তাৰপিছত কেইদিনমান পিছত চাগে মই আকৌ আপোনালোকক ক'ব পাৰিম যে আগন্তুক দিনত আমি কি কৰিম আৰু কি প্ৰকাৰে আমি আগুৱাই গ'লে জাতিটোক বচোৱা যাব। এতিয়া সমষ্টিলৈ আৰু বিশেষ নকওঁ, মই এতিয়া সমষ্টিত গৈ আছোঁ। সমষ্টিত গৈ ৰাইজৰ লগত আলোচনা নেচাৰেলি, খালি সমষ্টি বুলি নহয়, মই খালি নিজৰ সমষ্টি বুলি ৰাজনীতি কৰা নাই, মই গোটেই অসমীয়া মানে অসম লৈ পেলাই ৰাজনীতি কৰিছোঁ। অসমীয়া জাতিক লৈ মানে কেনেকৈ সুৰক্ষিত কৰিব পৰা যায় তাক লৈ চিন্তা কৰি আছোঁ। এইকাৰণে মই বিভিন্ন ঠাইতো যাম, আগতেও গৈছোঁ, আগতে তামোলপুৰত গৈছোঁ, আপাৰ আছামত গৈছোঁ, মানে বহুত ঠাইত গৈছোঁ, মই শোণিতপুৰ জিলাত ঘূৰিছোঁ। তো এইকাৰণে বিভিন্ন ঠাইত যাম। মানুহবিলাকৰ নাম কিয় অহা নাই, ক'ত ভুল কৰিলে আৰু কি স্ক'প আছে জেনুইন মানুহখিনিক বচাবৰ কাৰণে, তাৰ চেষ্টা কৰিম। দ্বিতীয় এটা প্ৰসংগ, কালি NRC গোটেই দিনটো হুলস্থুল লাগি থাকিল, ৰাইজে বিভিন্ন চৰ্চা কৰিল, বিভিন্ন দল সংগঠনে বিভিন্ন চৰ্চা কৰিল। সন্ধিয়া ভাগত এটা টেলিফোন কল আহিল News18লৈকে, সেইটো আছিল আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ। তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এই NRCক লৈ, 19 লাখ মানুহৰ নাম কৰ্তন হৈছে। তেওঁ এটা কথা কৈছে, 19 লাখ বহুত এটা ডাঙৰ সংখ্যা, যে অসমত যে বিদেশী আছিল, ক'ৰবাত ভাৰতীয়ও বাদ পৰিছে এইটো কথাও কৈছে তেওঁ কৰিব পাৰে। বিষয়টো অতি গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ, যিহেতু ইয়াত সকলো দল সংগঠন লগ হৈ এই আন্দোলনটো শক্তিশালী কৰিব লাগে বুলি, আৰু সমুজ্জ্বল ভট্টক ইয়াৰ নেতৃত্ব ল'ব লাগে বুলি তেওঁ কৈছে। এই সন্দৰ্ভত আপুনি কি ক'ব? মই এই বিষয়ে একো মাত নিদিওঁ, কাৰণ তেওঁলোকৰ স্থিতি কি আছে আজিৰ দিনত, অসমীয়াৰ মানুহৰ মনত তেওঁলোকৰ কাৰণে কি ধৰণৰ মৰম প্ৰীতি আছে আমি আজি ভালকৈ জানো। সেইকাৰণে তেওঁলোকৰ বিষয়ে মই একো মাত নিদিওঁ, আৰু তেওঁলোকে যদি নেতৃত্ব লয় তো অসম আৰু ধ্বংস হ'ব। এয়া আছিল শিলাদিত্য দেৱ, আৰু এই মুহূৰ্তত আপোনালোকক দেখাব বিচাৰিছোঁ যে শিলাদিত্য দেৱ, বিধায়ক শিলাদিত্য দেৱ বিতৰ্কিত মন্তব্য কৰি আহিছিল বুলি বিভিন্ন মহলে প্ৰশ্ন কৰিছিল, আৰু আজি তেওঁক বিশেষ সুৰক্ষা দিয়া হৈছে, আৰু এই সুৰক্ষা অসম আৰক্ষীৰ জোৱান তেওঁলোকৰ সৈতে দিয়া হৈছে, আৰু এই সুৰক্ষাৰ ব্যৱস্থাৰ মাজেৰে তেওঁ সমষ্টিলৈ গৈছে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে মই বিজু কুমাৰ ডেকা, News18 অসম, নৰ্থ ইষ্ট। বাকী বাতৰিত এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি। News Headline.